আজি এটা কৰ্দৈ টেঙাৰ জেলি বনাই দেখোঁ আপোনালোকক খুব সহজতে হ'ব। আৰু এতিয়া কৰ্দৈখিনি প্ৰথমতে ধুই লৈছোঁ ভালদৰে। তাৰপিছত পানীখিনি আঁতৰাই ল'লোঁ। এতিয়া কৰ্দৈখিনিৰ কিছু কিছু অংশ ধুনীয়াকৈ কাটি ল'ম। মই দেখুৱাই দিছোঁ কি কাটি দিছোঁ। হৈ গ'ল কাটা। এতিয়া এটা চচপেনত পানী লৈ তাতে কৰ্দৈ টেঙাখিনি দি দিছোঁ উতলিবলৈ। এয়া উতলি আছে, ধুনীয়াকৈ সিজি গৈছে পুৰা গোটেইখিনি সিজি যোৱাৰ পিছত আমি নমাই দিম গেছৰ পৰা আৰু ধুনীয়াকৈ হাতেৰে পিটিকি ৰসখিনি উলিয়াবলৈ চেষ্টা কৰিম। চালনী হ'লে বেছি ভাল, কিন্তু চালনীখন মই নল'লোঁ, মই মেচকাতে ল'লোঁ। এতিয়া পিটিকি আছে ধুনীয়াকৈ মাই। তাৰপিছত চিটি দিব, মাজে মাজে মাৰ হাত বিষাওঁতে মই দিছোঁ পিটিকি। এয়া পিটিকাৰ পিছত ৰসখিনি ওলালে, এতিয়া তাতে আকৌ চচপেনটোত চেনি দি তাতে আকৌ ৰসখিনি ঢালি দিলোঁ। এতিয়া আকৌ অলপমান চেনি, 2 কাপমান চেনি দিছোঁ। সেইখিনি আকৌ এতিয়া উতলিবলৈ দি দিছোঁ, উতলি আছে ধুনীয়াকৈ। তাৰপিছত যেতিয়া ডাঠ হ'ব তেতিয়া আমি নমাই থ'ম গেছৰ পৰা। অলপ টাইম লাগে, লৰাই থাকিব লাগে মানে বহুতখিনি টাইম। এয়া মাজে মাজে ডাঠ হৈ আহি আছে এতিয়া গোট মাৰি। এয়া ডাঠ হৈ গ'ল, আৰু অলপ ডাঠ হ'ব লাগিব। কালাৰ একদম ব্যৱহাৰ কৰা নাই, কালাৰ হৈ গৈছে ধুনীয়াকৈ। গেছটো মই নমাই দিলোঁ। নিজে এইখিনি এতিয়া ধুনীয়াকৈ গোট লাগি যাব অলপ পিছত, ঠাণ্ডা হোৱাৰ পাছত। এইখিনিতে ৰখাই দিব লাগে। জেলিখিনি আমাৰ ৰেডি হৈ গ'ল, ধুনীয়াকৈ গুড়ৰ দৰে কালাৰ হৈ গৈছে পুৰা, একো কালাৰ ব্যৱহাৰ কৰা নাই, ধুনীয়াকৈ টেষ্টি জেলি।